আজিকালি আমাৰ ল'ৰা ছোৱালীবিলাকে একেবাৰে পাচলি খাবলৈ বেয়া পায় আৰু ভাবিলোঁ মই এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ যিহেতু ল'ৰা ছোৱালীবিলাকে পাচলি নোখোৱা হৈ গৈছে আৰু বহুত বেছি ফাষ্টফুড খাবলৈ ধৰিছে নহয় জানো আৰু মাতৃসকলৰ সুবিধা হ'ব সেইবাবে মই ভাবিলো ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ ৰেচিপিটো আৰু মই এইটো লৈছোঁ ছোপাৰ চোপাৰটোতে মই অলপ গাজৰ দি দিছোঁ গাজৰখিনি মই ৰুকনিত ভালদৰে ৰুকি লৈছিলোঁ আপোনালোকে সৰু ৰুকনি ল'ব আৰু গাজৰ ৰুকি ল'ব এনেদৰে আৰু ইয়াতে দি দিছোঁ মই কাটি লৈছিলোঁ বিলাহী বিলাহী অলপ দি দিছোঁ আৰু অলপ দিছোঁ ফেচবিন আপোনালোকে যি যি ভাল পায় মানে যি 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 এভেইলেবল থাকে আপোনালোকৰ ঘৰত সেইবিলাক পাচলিও ব্যৱহাৰ কৰিব পাৰে এইটো ৰেচিপিত আৰু মই দি দিছোঁ অলপ পিঁয়াজ অলপ অলপ সৰহকৈ দিব পিঁয়াজটো তেতিয়া টেষ্টটো বেছি হয় আৰু দিছোঁ হালধি অলপ নিমখ দি দিছোঁ সোৱাদ অনুযায়ী আৰু দিম অলপ জালুক আপোনালোকে যিমান খাই দিব পাৰে আৰু ল'ৰা ছোৱালী কাৰণে বনালে আপোনালোকে জালুকটো স্কিপ কৰিব কাৰণ সিহঁতি জ্বলাটো বেছি খাব নোৱাৰে সেইবাবে আৰু মই দি দিছোঁ ইয়াতে ডিম ডিম মই দুটা দিছোঁ আপোনালোকে মানুহ অনুযায়ী পাচলি ল'ব আৰু ডিম ল'ব বৰ বেছি পাচলি হ'লেও ভাল নালাগে এইটো হেৰিয়াত যদি পাচলি সৰহ হয় ডিমটো কিন্তু বেছিকৈ দিব তেতিয়াহে খাবলৈ খুবেই ভাল হয় আৰু মই এতিয়া এই চোপাৰটোতে এনেদৰে ফেটি ল'ম এই চোপাৰটোত যদি ফেটি লোৱা হয় এনেদৰে খুবেই স্পঞ্জী হয় হেৰিটো যিটো মই অমলেট বনাম ভেজিটেবল অমলেট আৰু আপোনালোকে এনেদৰে ট্ৰাই কৰিব স্পঞ্জীও হয় বনাবলৈও সুবিধা হয় আৰু খাবলৈও খুবেই ভাল হয় এয়া মোৰ হৈ গ'ল দেখিছে মই এতিয়া এনেদৰে ফেটি ল'লোঁ এইখিনি আপোনালোকে যদি চ'পাৰ আছে চ'পাৰ ব্যৱহাৰ কৰিব পাৰে এনেদৰে আৰু মই এখন এতিয়া ফ্ৰাই পেন পাতি ললোঁ ইয়াতে দি দিছোঁ মিঠাতেল আপোনালোকে ল'ৰা ছোৱালীক বুদ্ধি কৰি এইটো পিজ্জা বুলি কৈও খুৱাব পাৰে সিহঁতি বাৰু চিনি পায় হ'লেও আপোনালোকে ক'ব পাৰে যে ঘৰত বনাইছিলোঁ এনেদৰে খোৱা পিজ্জা বুলি ক'লে সিহঁতি কেতিয়াও নোখোৱাকৈ নাথাকে আৰু মই তেলত এতিয়া দেখিছে আপোনালোকে এইখিনি এনেদৰে দি দিলোঁ আৰু হেতাখনে মই ভালদৰে এতিয়া বহলাই দিম ধুনীয়াকৈ বহলাই এখন মই ঢাকোন লগাই দিম কাৰণ পাচলিখিনি সিজিব লাগিব নিসিজিলে খাই একেবাৰে বেয়া লাগে গাজৰটো ধুনীয়াকৈ সিজি যায় কিন্তু ফ্ৰেচবিনটো সিজোঁতে অকণমান টাইম লাগে সেইবাবে আপোনালোকে গেছটো কমাই লৈ এখন ঢাকন লগাই দিব আমাৰ যেতিয়া সময়ৰ বহুত বেছি অভাৱ হৈ যায় তেতিয়া আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰিব আৰু খুবেই ভাল লাগে খুব টেষ্টি অকণমান দাইল হ'লে দাইল নহ'লেও কোনো কথা নাই এনেদৰে চলি যায় যিহেতু আমি হেল্ডিকৈ বনাইছো অমলেটটো আৰু এইফালে দেখিছে খুব সুন্দৰভাৱে সিজি গৈছে অমলেটটো খুব স্পঞ্জী হৈছে এয়া দেখিছে আৰু মই এতিয়া হেতাখনেৰে ধুনীয়াকৈ লৰাই লৈছোঁ যিহেতু মোৰ অমলেটটো ডাঙৰ হৈছে দুখন হেতাৰ প্ৰয়োজন আছিলে কিন্তু মই এখন হেতাই ধুনীয়াকৈ লৰাই দিছোঁ আপোনালোকে ট্ৰাই কৰিব ট্ৰাই কৰিলে গম পাব কিমান বেছি সোৱাদ হয় এই ৰেচিপিটো আৰু হেল্ডিও হয় আপোনালোকে ল'ৰা ছোৱালীক দিব পাৰে এনেদৰে মোৰ অমলেটটো এটা ছাইড সিজি গ'ল আৰু ইটো ছাইড সিজিবৰ বাবে মই এতিয়া এখন ঢাকন লগাই দিম ঢাকন লগাই অকণমান দেৰি ৰাখিম আপোনালোকে এনেদৰে ঢাকন লগাই লগাই সিজাব তেতিয়াহে পাচলিখিনি সিজিব ধুনীয়াকৈ আৰু পাচলিখিনি নিসিজিলে একেবাৰে অমলেটটো খাই ভাল নালাগে এইফালে মোৰ ইটো চাইডো সিজা হৈ গ'ল ধুনীয়াকৈ এতিয়া মই গেছটো অফ কৰি দিলোঁ এয়া খুবেই সুন্দৰ হৈছে এয়া নহয় জানো মোৰ ৰেচিপিটো একেবাৰে ইজি হয় আপোনালোকে ট্ৰাই কৰিব আৰু লাইক এটা কৰি দিব কমেণ্ট কৰিবলৈও নাপাহৰিব যদি মোৰ ভিডিঅ'টো ভাল পালে ৰেচিপিটো আৰু এটি নতুন ৰেচিপি লৈ আহিবলৈ আপোনালোকৰ মাজলৈ চেষ্টা কৰিম যদি সময় সুবিধা মিলে তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই